বাবা একদম থেংকসে উঠাই মেলি মহাজন পুরা শুই আছে হাত এখন পাছফালে দি। অ মহাজন উঠিব হল ই ই এ কচুরি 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 বাইকা উপরে কিয়া হেবে ও বেরে ও বাইর লাই জ্বলি আছে এটা মনে করা নাই সাড়ে আটটা হয়ে গেল কি হল মাক্কা এটা লগে চাহটুয়ে পোৱা নাই যে কি লাগে ও এইটো লাগে হয় নেকি ও এইটো দিদিয়া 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 কষ্টকে আকৌ দিদিয়া ও কষ্টকে আকৌ দিদিয়া খোৱা দেই খোৱা দেই চাহ অৰ্ডাৰ কৰিছিলো আহি গল গাড়ী চলাইছে দেই গাড়ী চলাইছে গাড়ী চলাইছে কষ্টৰে গাড়ী চলাইছে গাড়ী চলাইছে একেবাৰে গাড়ীখন ইমান দামী মানে পিয়াৰ গাড়ী কাঠৰ গাড়ী এইখন কি হৈ গল এইবিলাক ৰাম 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 ঐ ছোৱালী কষ্টৰে এ কি হৈ গল কি কৰে এইবিলাক এ হে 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 গোটেই দালিখিনি পেলাই চেচ কৰি দিলে এই কষ্টৰে খোৱা দালি আছিলে এইখিনি এই কি বোলে মুগ দাল নে কি বুলি কয় এইখিনি থত এনেকুৱা ছোৱালী একচুৱেলি কথাটো এনেকুৱা নহয় তাইৰ ভুল নাই মানে যিটো দালিৰ খোৱা বয়ামটো মুখনিখন একেবাৰে ঢিলা ঢিলা মানে টাইটেই নহয় এনেকে চুলেই এৰ খাই যায় এইটো চব ভুল মাকৰে ভুল খোৱা বোৱাটো কৰি দিলো আৰু বিশালে আহিছিলে ভাত খাবলে কাৰণে ঘৰত ভাত বনোৱা নাছিলে নেকি মাই দহালৈ গৈছিলে চুলিখিনি কাটি নিজকে কিবা হেভি হেভি যেনে লাগিছে আৰু গাটো এনেকুৱা বিষ হৈ আছে যোৱাকালিৰ পৰা নহয় তামাম দৌৰি দিলো মানে এনেই অলপ অলপ দৌৰো কিন্তু সেইদিনাখন অলপ অভাৰ কৰি পালো আৰু এনেকুৱা ভৰি হাতটো নহয় ভৰি গা এনেকুৱা বিষ এইখন ৰঙা ৰঙা মেজিক মামাই চলাই আমাৰ ডাঙৰ মামাই কিমান চৌদ্দশ কি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে চৌদ্দশ মাৰি দিলে চিলাপথাৰ পৰা জনাই বাহ কি দিন মেজিকেই চলাব লাগিব আৰু ময়ো এতিয়া বোলে আকৌ ঘৰলৈ ঘূৰি যোৱাৰ পথত 500 টকা পাবই 14 5 19 মামাৰ পাছে পাছে মামী দুজনীও আহি গ'লো আহক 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 অ আহি ফালে গুচি গৈছেগৈ যে এফালে আহক আকৌ এ মামী আমাৰ ডাঙৰ মামী হয় এয়া কষ্টৰ কাৰণে বা কি আনিছে লৈ লোৱা লৈ লোৱা লৈ লোৱা লৈ লোৱা লৈ লোৱা অ বঢ়িয়া বঢ়িয়া ভালনে খবৰ মেংগো জুচ নে কি হয় এইটো আপেলৰ জুচ খুব চুপি চুপি খায় কোৱাচোন খা খোৱা অলপ এতিয়া টাউন ফালে যাওঁ মামাহঁতে আহিছে যিহেতু কিবা এটাতো পাব লাগিব ন সেইকাৰণে অলপ কৈ লওঁ নহ'লে বেছি দেৰি হ'লে এইটো দোকান চোকান বন্ধ হৈ যাব আজি মানুহবোৰ অলপ পাতলা পাতলা যেন লাগিছে ঘৰতে সোমাইছে চাগে নাই ওলোৱা চাগে বাহিৰত আজি মামাক মই মাংস কিনিবলৈ দি আছোঁ আৰু ইয়াত মই চব্জি দোকানত অলপ চব্জি তব্জি লৈ লওঁ কিবা বিলাহী চিলাহী কিবা কিবি ধনিয়া চনিয়া মানে মাংসৰ লগত মিলাই খাব পৰাকৈ আৰু এইফালে চব্জি ল'লোঁ মাংস ল'লোঁ এতিয়া বিন্দাছ ঘৰলৈ যাওঁ আৰু টকচি টকচি খাওঁ বাপৰে কষ্টৰে ধুনীয়াকৈ আছে দেই মামীৰ লগত মামী নহয় একচুৱেলি আইতাহে হয় চাওঁ চাওঁ আইতাৰ চেহেৰা যি চেহেৰাটো দেখাই দিয়ক এবাৰ আইতাৰ চেহেৰাটো দেখাইছিলোঁ কিন্তু দেই ভিডিঅ'ত কি খাইছা কি খাইছা বাপৰে ধুনীয়া আজিকালি অলপ মানে অচিনাকি হ'লেও যাবলৈ লৈছে আৰু মানে অলপ বুজি পায় আৰু কিন্তু আগতে মানে অলপ অচিনাকি যেন পালে মানে নাযায় আৰু এইফালে সৰু মামীয়ে বা কি কৰি আছে মাস্ক চাক্স লগাই মেলি ভালকৈ লগাওক মাস্কখন কিবা এইফালে বনোৱা মেলা হৈ আছে মাংস বনি আছে আলুৰ লগত পুৰা চকল চকল আলু আলুখিনি চাই ভাল লাগিছে মোৰ নতুন চোলা এটা পিন্ধি ল'লোঁ বহুত দিন হৈ গ'ল কিনা কিন্তু আজিহে পিন্ধিছোঁ মানে ইণ্টাৰভিউ ল'বলৈ কেইজনমান মানুহ আহিছে মানে চেনেল কেইটামান আহিছে সেইটোৱে আৰু অলপ পিন্ধি লৈছোঁ অলপ ষ্টাইল দেখাবলৈ আৰু মামাই ভাত খাই আছে ভাতখন ভাতৰ কাঁহীখন থাকিব লাগে ওপৰত কিন্তু তলত আছে উপায় নাই টেবুল চেবুল নাই এতিয়া বাহিৰত আছে টেবুলবোৰ কিবা সোৱাদ হৈছে খাবলৈ মামীহঁতে অলপ পাছত খাব নেকি
এয়া ইন্টারভিউ চিন্টারভিউ লওয়া লোক সকল গলকে বারো চাপানি তাপানি খুয়াই দিল আর এয়া মামা মামি সকলে বহি আছে মামা এফেলে বহি আছে বারো লাস্ট করে মিলি খুয়া বা সুয়া বা হয়ে গেল খুয়া বা করলে এটা মই নাই খুয়া বারো একো করা নাই ও আপনার ইমান আপনার আপনার তাদের গিয়ে পিনে বনার ভিডিওটা মানুষ চাই ভাল পাইছে রাইজে চাই ভাল পাইছে এয়া আমার ডাঙর মামা হয় মই এই এটা ভিডিও বানাইছিল বারো মামাহতো ঘরলে গৈ মেলি এতিয়া সেই ভিডিওটো বহুত মানুহে চাইছে বাৰু এতিয়ালৈকে ফেচবুকতো হওক ইউটিউবতো হওক চাইছে কিবা কোনোবাই লগ পালে কিবা কয় নেকি দেখিলে মনোজ ভাই অ মনোজ ভাই এনেকৈ কয় আৰু মামাই মানে যাবলৈ ওলাইছে মামা মামী সকলো যাব ওলাইছে আৰু গাড়ীখন ঘূৰাবলৈ বহুত চিন্তা কৰি আছিলে মই ক'লো ইয়াতে সোমাই মেলি ঘূৰাই দিলে হৈ গ'ল মেজিকটো বহুত শ্লিপ খায় মানে সেইকাৰণে গাড়ী ল'লে অলপ গধুৰ গাড়ী ল'ব লাগে লৈ আছো বনাই আছো কোম্পানী সেইটো গৌ গৌ হয় দেই গৌ গৌ গৰু টাটা বাই বাই আমি যামগে টাটা আমি ভুম ভুম যাম এতিয়া টাটা টাটা কৈ দে টাটা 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 এইফালে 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 টাটা আমি যাম গৈ টাটা বাই বাই ঐ নিজৰ মানুহে বস্তু লৈছে অলপ কম কমকৈ ধৰিবি গম পাইছ অলপ কম কমকৈ ধৰিবি লাগিলে ফ্ৰীকৈ দি দে নাপায় এনেয়া কৰিবৰ কাৰণে সস্তাত দিবি দেই সস্তাত দিছে নে নাই দিয়া নাই তেৰিকা গৈ থাকক তেনেহ'লে নেক্সট টাইম আহিলে অলপ ভালকৈ গাহৰি খুৱাম দেই ধন্যবাদ এই মাত্ৰ মামা মামীহঁত ওলাই গ'ল আৰু তাৰ পাছতেই সম্বন্ধৰে বাইদেউ কেইজনীমান আহিলে ফুৰিবলৈ এনে আহিলে আৰু ফুৰিবলৈ তাৰপাছত চাহটো মানে মোকেই জোনমনিয়ে বনাবলৈ দিলে মানে মই বোলে ভাল চাহ বনাওঁ সেইটোহে মোৰ এটা ডাঙৰ ঝেমেলা হৈ গ'ল খিনি কাটৰ পৰা কিবা এটা নিজকে অলপ ভালে দেখি পাইছো দেই আৰু এই ভণ্টিজনী নামটো কোৱাচোন নন্দিতা ছেত্ৰী নন্দিতা ছেত্ৰী কিমান ক্লাছত পাইছা টু টু ধুনীয়া স্কুল বন্ধ এতিয়া চাহ পানী তাপানী খাই বাইহঁতৰ লগত অকণমান চেলফিকে মাৰি আছো ভালে উঠিছে বাৰু দেই ফটোকেইটা চাই লওক দুকপিমান দেখুৱাই দিছো কি হ'ল ফটো কি